আজি যেহেতু 78 সংখ্যক স্বাধীনতা দিবস আৰু দেখা পোৱা গৈছে ৰাজ্যৰ প্ৰতিখন জিলাতে ইতিমধ্যে উদযাপন কৰা হৈছে স্বাধীনতা দিবস আৰু মই দেখুৱাইছো বৰ্তমান তিনিচুকীয়াৰ পৰিৱেশ তিনিচুকীয়াত যেহেতু শ্ৰম মন্ত্ৰী কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণে ইতিমধ্যে পতাকা উত্তোলন কৰিব আৰু সঠিকতা বৰ্তমান দেখুৱাইছে দৃশ্যই যিহেতু পুৱাৰ ভাগৰ পৰাই আচলতে এনেদৰে প্ৰতিকূল বতৰ ক'ব লাগিব ধাৰাসাৰ বৰষুণ আচলতে কিন্তু বৰষুণৰ মাজতে এনেদৰে 78 সংখ্যক স্বাধীনতা দিৱস পালন কৰিবলৈ ওলাইছে সমগ্ৰ তিনিচুকীয়াবাসীয়ে আৰু এয়া দেখুৱাইছোঁ এনেদৰে আচলতে যি আৰক্ষী বি এছ এফ তাৰ লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰী সকলো ইতিমধ্যে উপস্থিত আছে আৰু যিহেতু মই দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ ইতিমধ্যে আই টি আই খেলপথাৰত যিহেতু মই উপস্থিত আছোঁ আৰু এই মুহূৰ্তত যিহেতু পতাকা উত্তোলনৰ কাৰ্যসূচী যিহেতু তিনিচুকীয়াত এইবাৰ মন্ত্ৰী সঞ্জয় কিষাণে কৰিব আৰু এয়া আমি পৰিৱেশ দেখুৱাইছোঁ আৰু যিহেতু তিনিচুকীয়া ইতিমধ্যে দেখা পোৱা গৈছে এক বিশেষ পৰিৱেশ এয়া আমি পুৱাৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ কিন্তু বৰষুণৰ মাজতো আচলতে এনেদৰে যি 78 সংখ্যক স্বাধীনতা দিৱস পালন কৰিবলৈ ওলাইছে আজি দেশত যিহেতু প্ৰতিটো ঠাইতে আচলতে এনেদৰে স্বাধীনতা দিৱস পালন কৰা হৈছে আৰু সমান্তৰালকৈ তিনিচুকীয়াত এয়া পৰিৱেশ দেখুৱাইছোঁ তিনিচুকীয়া জিলা প্ৰশাসনৰ উদ্যোগত ইতিমধ্যে স্বাধীনতা দিৱস পালন কৰা হৈছে যিহেতু মন্ত্ৰী সঞ্জয় কিষাণ উপস্থিত আছে তাৰ লগতে যিহেতু আৰক্ষী অধীক্ষক লগতে জিলা আয়ুক্ত স্বপ্নীল পাল আৰক্ষী অধীক্ষক অভিজিৎ গৌৰৱ দিলীপ উপস্থিত আছে সকলোৰে উপস্থিতিৰ বিষয়ববীয়া ইয়াত আছে জিলা প্ৰশাসনৰ আৰু আমি দেখুৱাইছোঁ বৰ্তমান এই পৰিৱেশ আচলতে কিছু সময় পিছত আছে মাৰ্চ পাছ কৰা হ'ব আৰু পতাকা উত্তোলন যিহেতু কৰিব শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে এয়া আমি দেখুৱাইছোঁ আই টি আই খেলপথাৰৰ দৃশ্য যিহেতু আই টি আই খেলপথাৰত ইতিমধ্যে এনেদৰে স্বাধীনতা দিৱসৰ বাবে ইতিমধ্যে সকলো সাজু হৈছে আৰু যিহেতু উজনি অসমত বিশেষকৈ যিহেতু আমি সকলোৱে জানো যে আলফা স্বাধীন ইতিমধ্যে হুংকাৰ দিছে যে শদিয়াৰ পৰা ধুবুৰীলৈকে সকলোকে যিহেতু স্বাধীনতা দিৱস বৰ্জন কৰিবলৈ হুংকাৰ জনাইছে কিন্তু ঠিক তেনেদৰে আৰক্ষীও সষ্টম হৈ পৰিছে প্ৰতিউত্তৰ দিবলৈ আৰু আৰক্ষীয়ে যিহেতু তিনিচুকীয়া আৰক্ষী বিশেষকৈ যিহেতু এই স্বাধীনতা দিৱসৰ বাবে তেওঁলোকে কটকটীয়া নিৰাপত্তাৰ দিশটো আচলতে চোৱা চিতা কৰিছিলে কেৱল তিনিচুকীয়া আই টি আই খেলপথাৰতে নহয় তিনিচুকীয়াৰ বিভিন্ন প্ৰান্তত তেওঁলোকে নাকাচাকিঙৰ পৰা আৰম্ভ কৰি যিহেতু আলফাৰ বিৰোধী অভিযান চলাইছিল যিটো জানিব পৰা গৈছে আলফাৰ এটা প্ৰায় 15 জনীয়া দল তাত তিনিচুকীয়া ইতিমধ্যে প্ৰৱেশ কৰি তেওঁলোকে বাহৰ পাতিছে গোটাঘাটৰ যি পৰিকল্পনা তেওঁলোকে কৰিছে আৰু কিন্তু আজিৰ দিনটো স্বাধীনতা দিৱস পালন কৰিবলৈ কিন্তু জিলা প্ৰশাসনো ৰৈ যোৱা নাই ঠিক তেনেদৰে যেনেদৰে আচলতে এটা যোৱাকালি এটা ভিডিঅ' যিটো ভাইৰেল হৈছিলে যে পৰেশ বৰঠাকুৰে এটা কথা কৈছিলে যে পুৱা 6 বজাৰ পৰা দুপৰীয়া 12 বজালৈ ইতিমধ্যে যিটো হুংকাৰ প্ৰদান কৰিছে যে কি যিকোনো কুটাকুটিমূলক কাৰ্যসূচী হ'ব পাৰে বুলি এটা মানে জাননী প্ৰেৰণ কৰিছিলে এটা ভিডিঅ' বাৰ্তাই কিন্তু তেনেদৰে তিনিচুকীয়া আৰক্ষী সাজু হৈছে ঠায়ে ঠায়ে চুকে কোণে ইতিমধ্যে তেওঁলোকে তালাচী চলাই নাকাচাকি সকলো ঠাইত আজি দিয়া হৈছে তাৰ লগতে কটকটীয়া নিৰাপত্তাৰ মাজত আজি তিনিচুকীয়াবাসীয়ে পালন কৰি আছে 78তম স্বাধীনতা দিৱস এয়া আমি দেখুৱাইছোঁ পৰিৱেশ যিটো পতাকা উত্তোলন কৰিব মন্ত্ৰী সঞ্জয় কিষাণ আৰু এই মুহূৰ্তত এক বিশেষ পৰিৱেশ আমি দেখুৱাইছোঁ তিনিচুকীয়াই আই টি আই খেলপথাৰৰ পৰা যিহেতু পুৱাৰ ভাগৰ পৰাই প্ৰতিকূল বতৰ বৰষুণে ইতিমধ্যে বিধি ভাগালি দিছে বাগিনী দিছে কিন্তু তাৰ পিছতো আচলতে আনুষ্ঠানিকভাৱে এনেদৰে জিলা প্ৰশাসনে যিহেতু 78তম স্বাধীনতা দিৱস পালন কৰি আছে আৰু এই এনেদৰে সুন্দৰ পৰিৱেশ ইতিমধ্যে আই টি আই খেলপথাৰত আমি দেখুৱাইছোঁ আচলতে এই পৰিৱেশ তিনিচুকীয়াৰ পৰা বিশেষকৈ যিহেতু উজনি অসমত এইবাৰ বিশেষকৈ বহুত গুৰুত্ব প্ৰদান কৰা হৈছে গুৰুত্ব সহকাৰে লোৱা হৈছে স্বাধীনতা দিৱস আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে তিনিচুকীয়া জিলা প্ৰশাসনৰ উদ্যোগত আজি এই স্বাধীনতা দিৱস পালন কৰা হৈছে আৰু কেইবাটাও কাৰ্যসূচী ইতিমধ্যে আছে এই মুহূৰ্তত যিহেতু পতাকা উত্তোলন কৰা দৃশ্য আমি দেখুৱাইছোঁ নিউজ18 দৰ্শকক যিহেতু পুৱাৰ ভাগৰ এই দৃশ্য আৰু আমি যিহেতু দেখুৱাই থাকিম প্ৰতিটো কাৰ্যসূচী এই প্ৰতিকূৰ বতৰ পুৱাৰ ভাগৰ পৰাই ধাৰাসাৰ বৰষুণ কিন্তু ধাৰাসাৰ বৰষুণৰ মাজতো ইতিমধ্যে এনেদৰে তিনিচুকীয়াবাসীয়ে এয়া দেখা পোৱা গৈছে পতাকা উত্তোলন কৰা দৃশ্য যি শ্ৰম মন্ত্ৰী কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণে পতাকা উত্তোলন কৰিছে লগত উপস্থিত যিহেতু আছে তিনিচুকীয়াৰ জিলা আয়ুক্ত স্বপ্নীল পাল লগতে আৰক্ষী অধীক্ষক অভিজিৎ গৌৰৱ দিলীপ এই মুহূৰ্তত আমি এয়া তিনিচুকীয়াৰ পৰিৱেশ দেখুৱাইছোঁ তিনিচুকীয়াত সকলো ঠাইত আচলতে আৰক্ষী লোকসকল সষ্টম হৈ আছে চুকে কোণে যিহেতু ইতিমধ্যে তিনিচুকীয়াত অতি স্পৰ্শকাতৰ জিলা বুলি কোৱা হয় আৰু তিনিচুকীয়াৰ যিটো অসম অঞ্চল সীমান্ততো ইতিমধ্যে আৰক্ষী লোকসকল উপস্থিত আছে প্ৰতিটো ঠাইতে যি তিনিচুকীয়াৰ যি হাবি জংঘল বন সকলোতে আচলতে আৰক্ষী লোকসকল সষ্টম হৈ আছে আজি যাতে কোনো ধৰণৰ যাতে কুটাঘাতমূলক ঘটনা যাতে সংঘটিত নহয় বা সেয়া ৰোধ কৰিবৰ বাবে দেখা পোৱা গৈছে তিনিচুকীয়াৰ আৰক্ষী সাজু হৈছে আৰু এয়া আমি দেখুৱাইছোঁ আই টি আই খেলপথাৰৰ পৰা জিলা প্ৰশাসনৰ দ্বাৰা আয়োজিত 78 সংখ্যক স্বাধীনতা দিৱসৰ পৰিৱেশ।